guys, good morning from Amargao. হৈ গ'ল মই ইনষ্টাগ্ৰাম ফেচবুক আৰু ইউটিউবত ভিডিঅ' বনাই আছোঁ আৰু মই প্ৰত্যেকটা ভিডিঅ'ত এটা কমন ৱৰ্ড কৈছোঁ আমাৰ গাঁও তো বহুত মানুহে মোক কুৱেশ্যন সুধিছে তোমাৰ গাঁওটো ক'ত তুমি ক'ত থাকা গাঁওটো দেখাই দিয়া চ' ফাইনেলি আজি সময় হৈ গ'ল মই মোৰ গাঁওটো দেখাম চ' সবৰ প্ৰথম এইটো হ'ল মোৰ ঘৰ মানে মোৰ মালিকৰ ঘৰ আৰু যেনে আপোনালোকে জানে মোৰ মালিক বদ্ধনি মোক কামলা নিচানা ৰাখিছে চ' মোৰ গাঁওটো ষ্টাৰ্ট হোৱাৰ আগত মই মোৰ গাঁওটো য'ৰ পৰা ষ্টাৰ্ট হয় গাঁৱৰ নাম লংকা এইটো হ'ল লংকা ষ্টেচন তো ইয়াৰ পৰা মোৰ ঘৰ আহিব হ'লে ইয়াৰ পৰা টমটমত উঠিবা পিছত মোৰ ঘৰত অহাৰ পিছত মই ঘৰৰ পৰা যেতিয়া ওলাওঁ ওলাই এইবিলাক যিমান আপোনালোকে ঘৰ বাড়ি দেখিছে এইবিলাক হ'ল মোৰ গাঁৱৰ চব ভাল মানুহৰ ঘৰ আৰু যদি তাৰ মাজতো কোনোবা বেয়া থাকে মই নাজানো আৰু মই ক'ব নিবিচাৰোঁ তো এইটো বাছ মোৰ ঘৰৰ এৰিয়া কিন্তু মোৰ গাঁওটো বহুত ডাঙৰ চব বলক গাইজ আজি মই আপোনালোকক দেখাম মোৰ গাঁওটো কিমান ডাঙৰ লেটছ গ' চ' গাইজ সবৰ প্ৰথম আহিছোঁ বন্ধুৰ ঘৰত বন্দুক উঠাব মানে কিডনেপ কৰিব নহয় ৰে মানে যাব কাৰণে বন্ধু এতিয়া আহি আছে দূৰৰ পৰা পূৰা সলমান খানৰ নিচিনা আমি একলগতে ভিডিঅ' ষ্টাৰ্ট কৰিছিলোঁ পিছত ভি মিডিলত বন্ধ হৈ গ'ল কাৰণ মই তাক লোৱা নাই চ' গাইজ সবৰ প্ৰথম আমি আহিছোঁ লংকা অভাৰ ব্ৰিজত এই অভাৰ ব্ৰিজটো নতুনকৈ বনিছে এই আপোনালোকে চাওক ইয়াত ল'ৰা ছোৱালীবিলাকে বহুত আড্ডা মাৰে আৰু এইটো ব্লেকবোৰ্ড ভাবি লিখি থাকে আৰু গাইজ ইমান ধুনীয়াকৈ অভাৰ ব্ৰিজ বনাইছে তাত মাৰিছে স্পীড ব্ৰেকাৰ এটা নহয় চাৰিটা স্পীড ব্ৰেকাৰ আৰু চাৰিটাৰ লগত চাৰিটা চাৰিটা ইনটু কৰিলে ষোল্লটা টোটেল ষোল্লটা স্পীড ব্ৰেকাৰ দিছে এই অভাৰ ব্ৰিজত অভাৰ ব্ৰিজত কোনে স্পীড ব্ৰেকাৰ দিয়ে ভাই আৰু আপুনি যদি ভাবি আছে স্পীডটো ভাঙাৰ কাৰণে স্পীড ব্ৰেকাৰ দিছে নহয় আপুনি ভুল আগত ৰাস্তা আৰু খাৰাপ আছে এইটো ৱাৰ্ম আপ কৰাই আছে আমাক চ' গাইজ যেনে মই আপোনালোকক কৈছিলোঁ যে এই আগত যিবিলাক স্পীড ব্ৰেকাৰবিলাক আছিলে এইবিলাক ৱাৰ্ম আপ কৰাৰ কাৰণে এতিয়া মেইন যেইকাৰণে দিছে এই ৰাস্তাটো ছাৰ এই ছাৰ এনেকুৱা লাগে চহৰৰ পৰা চিধা খেতিত নামি গৈছোঁ চ' গাইজ যেনে আপোনালোকে দেখি আছে এই আংকেলটো পানী মাৰি আছে ৰাস্তাত আৰু ৰাস্তাৰ অৱস্থা আপুনি চাওক এনেকুৱা ৰাস্তা পানী মাৰিলে কাদা হৈ যায় আৰু পানী নামাৰিলে ধূল ধূল হৈ যায় এইটো আমাৰ গাঁৱৰ মহিমা আপুনি বুজিবই নোৱাৰিব তো ইয়াৰ পৰা মেইন বজাৰটো ষ্টাৰ্ট হয় ইয়াত আপুনি চব বস্তু দেখা পাব ইয়াত মিষ্টি দোকান দেখা পাব ইয়াত মোবাইল দোকান দেখা পাব আৰু বহুত ধুনীয়া ধুনীয়া ছোৱালীও দেখা পাব আৰু যদি এইফালে আহে বহুত পুলিচ আছে ইয়াত হেলমেট পিন্ধি আহিব এই দাদা হেলমেট পিন্ধিছে তুমি আগত দেখা মাৰি দিবা পিছত চ' গাইজ এইটো হ'ল এনেৰিয়া লাষ্ট এজ ইয়াৰ পৰা এনেৰিয়া শেষ হয় আৰু ইয়াত চব টিউশ্যন টিচাৰ ইয়াতে পাব আৰু আপোনালোকৰ যদি মন আছে ইয়াত আহিব পাঁচটাৰ পিছত আহিব তেতিয়া আপুনি ধুনীয়া ধুনীয়া ছোৱালী ছাপি ল'ৰাৰ লগত ঘূৰি থকা দেখিব পাৰি আই লাভ ইউ ৰিয়া চ' তাৰপিছত এতিয়া আমি সোমাম ৰূপনগৰ আৰু আপোনাৰ যদি কেতিয়াবা মন টন বেয়া লাগে আপুনি আহি এইটো জেগাত বহি যাব ইয়াত বহুত বহুত মানুহ আহে আপোনাৰ লগত কথা পাতিব আপোনাৰ মনটো ভাল হৈ যাব এই জেগাটো মই আহি বহুত বেছি ভাল পাওঁ আড্ডা মাৰাৰ কাৰণে এইটো বেষ্ট জেগা তুমছে মিলকে দিল কা হে জো হাল ক্যা কহে সো গাইজ আগত আৰু এটা অভাৰ ব্ৰিজ বনাই আছে যেনেকে আপোনালোকে দেখিব পাৰিছে এইচা কিন্তু অভাৰ ব্ৰিজৰ নিচৰ ৰাস্তা ভয়ংকৰ অতি ভয়ংকৰ খুব ভয়ংকৰ চ' গাইজ ৰেল গেট এতিয়া উঠি গ'ল অলপ আগত ৰেল গেট পৰিছিলে এতিয়া আমি এই পাহাৰৰ ওপৰত দি যাব লাগিব নেক্সট পাৰ্ট এই চাওক ডাঙৰ পাহাৰ আছে সি পাহাৰ উঠি আহিলে এই চাওক এই মানুহটো সিও আহিলে এতিয়া আমিও পাহাৰটো উঠিম অঁ ভয়ংকৰ ভয়ংকৰ অতি ভয়ংকৰ পাহাৰ আমাৰ গাঁৱত ৰাস্তা ৰাস্তাত পাহাৰ আছে আমি পাহাৰটো উঠি গৈ আছোঁ অভাৰ ব্ৰিজটো মোৰ পিছৰ পৰাই ষ্টাৰ্ট হৈছিলে কিন্তু
ওপৰত অভাৰব্ৰিজে নাই, আধা অভাৰব্ৰিজ আগত আছে, আগত গৈ জইণ্ট হয়। মানে আপুনি যদি তাৰ পৰা আহে ইয়াৰ পৰা উৰি ঝাপ মাৰিব লাগিব, দেন নেক্সট অভাৰব্ৰিজ পাব। সো গাইজ, এতিয়া আমি আহি পালোঁ মালিকবাৰী। মালিকবাৰী না মানিকবাৰী? হি মোক দম দি দিলে ভাই, আগত লিখা আছে দেখা নাই বোলে। এইটো কি কথা কৈ দিল ভাই, ব্যৱহাৰ নাজানে আজিকালি ল'ৰা ছোৱালীবিলাক। গেম বাজানা পাৰেখা এই চাক, মানুহবিলাক এতিয়াও নিচত আছে। এই দুটা এতিয়া মোক দেখা নাই। ভাইটি নমস্কাৰ, হাই, হা, হাই আছে, এতিয়া আহি আছে। অলপ আগত কৈছিলে এনেকুৱা ব্যৱহাৰ কৰিছে মোৰ লগত, মোকতো দেখাই দিছো এই দুটাই মানুহ আছিল। অৰবি তো ৰুক, ক্লাইমেক্স অবি বাকি হে। এই দুটাই এতিয়ালৈকে ইয়াতে আছে, তুমি মাথাটো এৰাই দিয়া। হা, সিহঁতে মোক কৈ বাচি নাথাকিব, মোক বহুত বেছি ইনচাল্ট কৰিছে ইয়াতে, মোৰ মনটো বহুত বেয়া লাগিছে। সো গাইজ, এইটোৱে হ'ল মালিকবাৰীৰ। ইয়াত পিছত পুখুৰী আছে, আগত মন্দিৰ আছে, আৰু এতিয়া আমি ওপৰৰ পৰা উঠি দেখিম জেগাটো কিমান ধুনীয়া। সো গাইজ, বহুত ফুৰিলোঁ আমাৰ গাঁও। বহুত ফুৰিলোঁ আমাৰ গাঁও, ফুৰিলোঁ আমাৰ গাঁও, কি দেখিলোঁ ভগৱান জানে, একো দেখা নাই, খালি আকৌ ধুলাই দেখি আছোঁ। তো এতিয়া আমি খোৱাৰ বস্তু খাম, কি কি খোৱাৰ বস্তু পোৱা যায় ইয়াত সব খাম, ঠিক আছে বলক। সো সবৰ প্ৰথম আমি ফুচকা খাব আহিছোঁ, এই আংকেলে আমাক ফুচকা খুৱাব, পইচা সি দিব আৰু মই খালি খাওঁ। এতিয়া আমাৰ ফুচকা খোৱা হৈ গ'ল, এতিয়া আমি ডিমৰ চপ খাম, এই আংকেলে আমাক খুৱাব, ইয়াত আছে চপ। পিছত বক্সো চলি আছে, গান শুনি শুনি খাম। সো গাইজ, ডিমেট চপ খাব আহি এটা চাইকেল দেখিছোঁ, চাইকেলৰ চাবি আছে, এইটো এক্সেলেটাৰ মাৰিলে চলে, তো ময়ো চলাম ভাবি আছোঁ, চলাব দিবা। গাইজ, এনেতো মই ফুড ব্লগাৰ নহয়, কিন্তু পেটটো আছে তো খাবতো লাগিবই, তাৰ কাৰণে ডিমৰ চপ খাব আহিছোঁ। এইটো মোৰ ফেভৰেট, ইয়াত মই খাওঁ, এইটোও শংকৰদেৱ স্কুলৰ ওচৰতে। অঁ, বহুত মজা লাগিছে। সো গাইজ, এতিয়া আবেলি হৈ গ'ল, এতিয়া আমি আহিছোঁ গৰু বজাৰ। ইয়াত গৰু বিক্ৰী হয়, তোমাৰ যদি গৰু কিনিব লাগে তুমি ইয়াৰ পৰা কিনিব পাৰা, যদি বেচিব লাগে বেচিব পাৰা, আৰু তোমাৰ যদি তুমি যদি নিজে গৰু ইয়াত আহি নিজকে বেচি দিবা। সো গাইজ, এতিয়া আমি আহিছোঁ টেঙাবস্তিৰ ৰেলিঙৰ ওচৰত। ইয়াত আপুনি আহিব পাৰিব, যদি আপুনি টিউশ্যন পঢ়ে টিউশ্যন বাংক কৰি আহিব পাৰিব, ছোৱালীক লৈ নাহিব, মানুহ ধৰি ধুম পিটিব। ইয়াত আছে ৰেলিং, আমাৰ লগতে আছে ৰেলিং। আপুনি যদি ভাবি আছে এই ৰেলিঙৰ সেইপাৰত নদী আছে, নাই, সৰু এটা নালা আছে, এই চাওক, ইয়াৰ পৰা ঝাপ মাৰিলে ইয়াত গৈ পাৰ হৈ যাব আপুনি। তো এইটো ভাইব ল'ব, নাহিব, এনেই ঘূৰিব আহিব পাৰিব, ঠিক আছে। সো গাইজ, বহুত ঘূৰিলোঁ, বহুত খালোঁ, এবাৰ মন্দিৰৰ ভক্তিটো লোৱাটো বহুত বেছি দৰকাৰ। তো আজি মঙলবাৰ, আজি ৰাম মন্দিৰত আহিছোঁ আৰু এতিয়া আশীৰ্বাদটো লৈ যাম। সো গাইজ, এতিয়া আমাৰ মন্দিৰ দৰ্শন হৈ গ'ল, এতিয়া আমি আহিছোঁ পাণ খাব, ছায়া পাণ ভাণ্ডাৰ। এই দাদাটো আমাক পাণ খুৱাব, হাই কৈ দিয়া দাদা। হাই, হাঁ, দাদাটো বহুত ধুনীয়াভাৱে হাই কৈছে। এতিয়া আমি পাণ খাম, আৰু ইয়াত আপুনি পাণ খাব আহিবই দেই, ইমান টেষ্টি টেষ্টি পাণ বনায়, ফ্লেভাৰ দেখিব আপুনি, ফ্লেভাৰ দেখিব, এই দেখিছে গাইজ, ইয়াত পাণত ইমান ফ্লেভাৰ আছে যিমান আমুল কোম্পানীৰ আইচক্ৰীমতো নাই। তো আপোনালোকে আহিব ইয়াত পাণ খাব, বহুত মজা লাগে, ময়ো খাম এতিয়া। তো এতিয়া দাদা আমাক কৈছে কোনটো ফ্লেভাৰৰ খাবা, তো মই ছিলেক্ট কৰিছোঁ এইটো, ৰাত
रात रानी मानी रात रानी खाले राती आही रानी खपुनत आहिबो तो आमी आजि पांडु खाय राती खपुन देखिब सो गाइस मोर पान आही गल लगत पेपर फ्री दिसे एति आमी पांडु खाम अबे जल्दी बोल कल सुबह पनवेल निकलना है। गाइस की कम इमान टेस्टी पान मैं मुझे लाइव खाने ऑनेस्टली कुछ तो माँ कसम मरा लगेगा। तुम्हारे मुख खून लगी है। रात और रानी आज नाचनी नाचनी आई हुआ मुझे खपुना। तो एटुए हॉल दुकान और एड्रेस हाया पान भंडा तो या तमी पान खबो आई सु स्टेशन और लगो तसे अरु बहुत टेस्टी पान अपने अबार आही बो अरु खाई जबो ठीक है सर दादा तो अपना खुआ बो ठीक है सर अमी जाओ आजी होय गोला मार बहुत टेस्ट लगी सर थैंक यू ओके सो गाइस अमार जर्नी याद खेक होल अमार गाँव याद खेक होय गोल मानी गाँव खेक हुआ नहीं मानी अमार जर्नी टू आजिर खेक होय गोल एते अमी घर दाय आसु ताको घर तेरी दिसु अमार अमार गाँव और गैंगस्टर और हरुमोर गैंगस्टर अबे साले ओ गाइस फाइनली गाव टू घुरी आमी आही गइसु आरो अमर गाव टू घुरी बहुत बेसी मजा लागिसे आरो आपना लोक देखाय बहुत बेसी खुखी होइसु जे एटु अमर गाव धुनिया गाव सो आपना लोके गाव टू देखिसे तो अमर गावर आरो एटा पार्ट असे एटु होल नाइट लाइफ तो आपना लोकक मय मोर गावर नाइट लाइफ टू देखाबो बिसारु 1 2 3 एटु होल अमर गावर नाइट लाइफ अंधकार पुरा अंधकार ठीक আছে তো থ্যাংক ইউ ভিডিওটো দেখার কারণে ভিডিওটো লাইক করিবা শেয়ার করিবা আর সাবস্ক্রাইব করি দিবা আর থ্যাংক ইউ সো মাচ